হয় বন্ধুসকলে ঠিকেই ধৰিছে স্পাইৰেল পটেটো স্পাইৰেল পটেটো ইয়াত দীঘলী পুখুৰী পাৰত দেখিছে কিমান সুন্দৰকৈ বনাইছে এটা আলু মানে অলপো মিছাব নোৱাৰিব যেনেকৈ এতিয়া ইয়াতে খাব কাৰণে অগণন মানুহ আছে অগণন মানুহে ভিৰ কৰিছে আজি দীঘলী পুখুৰী পাৰত যিহেতু স্পাইৰেল পটেটো খাবলৈ স্পাইৰেল পটেটো খাবলৈ ইমান মানুহ আহিছে কেমেৰা ঘূৰালেই আপোনালোকে দেখা পাব দেখাই আছোঁ আপোনালোকক আজি চাই থাকিব ভিডিঅ'টো শেষলৈকে আজি যিহেতু দেখাই আছোঁ স্পাইৰেল পটেটোৰ মানে যাদু যিহেতু দীঘলী পুখুৰী পাৰত দেখিছে এয়া স্পাইৰেল পটেটো বলক আগবাঢ়ো ভিডিঅ'টো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ ভিডিঅ'টোলৈ এতিয়া যিহেতু আছোঁ দীঘলী পুখুৰী পাৰত এয়া মানে খোৱাৰ প্ৰতিযোগিতা নিচিনা হৈছে মানে ইমান ৰেষ্টুৰেণ্ট ইমান আহিছে যেনেকৈ এখন খোৱাৰ প্ৰতিযোগিতা পাতিছে সেই তাতে দেখিছে আপোনালোকে চাই থাকক মই দেখাই আছোঁ আজি দীঘলী পুখুৰী যিহেতু পাৰত মানে ফুটপাথো নহয় এইটো ৰাস্তাৰ মাজত এটা ছাইড বন্ধ কৰি এটা ছাইডৰ ৰাস্তাত দেখিছে দীঘলী পুখুৰী গেটৰ মুখত এয়া দেখিছে স্পাইৰেল পটেটো দেখিছে যিহেতু স্পাইৰেল পটেটো অলৰেডি ভাইৰেল হৈছে দীঘলী পুখুৰী পাৰত এনেদৰেই চাই থাকিব আজি দেখাই আছোঁ খুব ধুনীয়াকৈ দীঘলী পুখুৰী পাৰত যেনেকৈ এটা মাৰ্কেট বহিছে এইপিনে দেখিছে ঘোঁৰা গাড়ীও আছে মানে ঘোঁৰা গাড়ীত উঠিলে এপাক ঘূৰাবও ঘূৰাইও দিব আপোনালোকক মেলা নিচিনা লাগিছে যিহেতু ইয়াত দেখিছে স্পাইৰেল পটেটো ইমান ধুনীয়াকৈ বনাই আছে চাগে স্পাইৰেল পটেটো এয়া দেখিছে কিমান সুন্দৰ স্পাইৰেল পটেটো অলৰেডি ভাইৰেল হৈছে দীঘলী পুখুৰী পাৰত এনেদৰে যিহেতু এটা আলু দেখিছে এটা আলু কাটি এনেদৰে ফ্ৰাই কৰি দিলে এয়া 50 টকা 100 টকা এনেকুৱা হৈ যায় যিহেতু দামবিলাক আপোনালোকক গমেই পাইছে এয়া দেখিছে কিমান ধুনীয়াকৈ ৰাখিছে দেখিছে 50 টকা 100 টকা এনেকুৱা ধৰণৰ দামবিলাক এটা আলুৰ দাম যিহেতু এটা আলু এইটো স্পাইৰেল পটেটো মানে দেখিছে নহয় ঘূৰাই ঘূৰাই কেনেকুৱাকৈ কিমান ধুনীয়া ষ্টাইলত বনায় চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু দেখাই আছোঁ খুব ধুনীয়াকৈ যেনেকৈ এটা খোৱাৰ প্ৰতিযোগিতা যেন মানে ইমান মানুহ মেলা নিচিনা লাগি আছে ডেইলি এনেকুৱা হয় আজি ছানডে বুলি আৰু অলপ বেছি হৈছে দেখিছে কিমান দোকান বজাৰ কিন্তু এটা ছাইডৰ ৰাস্তা ব্লক কৰি মানুহৰ মানে খাবৰ কাৰণে অকল মানে দীঘলী পুখুৰী চাবলৈ আহে নে মানুহে খাবলৈ আহে মই বুজি নাপাওঁ কথাটো সেইটো হ'লেও যি কি নহওক যিহেতু খোৱাৰ এটা ফেমাছ জেগা হৈছে যিহেতু খোৱাৰ বস্তুৰ কাৰণে মানে স্পাইৰেল পটেটো মেইন দেখিছে এইপিনে আৰু ইয়াত বনাই আছে স্পাইৰেল পটেটো দেখিছে যেনেকুৱা এয়া আলু দি এনেদৰে চাই থাকিব আৰু দেখাই আছোঁ বলক আগবাঢ়ো চাই আছে একে ব্লগ যিহেতু এতিয়া দেখাই আছোঁ দীঘলী পুখুৰী পাৰত দীঘলী পুখুৰী কাষত সন্মুখত দেখিছে গেটৰ সন্মুখত কিমান ভিৰ ভাৰ মানুহৰ মানে খোৱাৰ খাবৰ কাৰণে দেখিছে ইয়াত চিকেন মানে ভেজ নন ভেজ বুলি কথা নাই যিকোনো আইটেমে পোৱা যায় ইয়াত দেখিছে মানে 5-star চিকেন ষ্টাইলত একদম পূৰা দেখিছে কিমান ধুনীয়া ধুনীয়া আৰু আছে একদম আগলৈকে দেখিছে দীঘলী পুখুৰী মেইন গেট যিহেতু মেইন গেটৰ পৰা এইপিনে দেখিছে মানুহৰ ভিৰত মানে সোমাই যাবৰ কাৰণে অলপ অসুবিধা হৈ যায় ইমান মানুহ মানে গাত গা লাগিয়ে আছে ঠেলা ঠেলি হৈ থকা নিচিনা হৈছে এইপিনে দেখিছে এয়া মানুহ মানে খাবৰ কাৰণে কিমান আহিছে চাওক স্পাইৰেল পটেটো চিকেন মানে নানান ধৰণৰ মানে বাৰ্গাৰ চাৰ্গাৰ এইবিলাক দেখিছে কিমান মানে অগণন খাবৰ কাৰণে এটা ছাইডৰ ৰাস্তা ব্লক কৰি মানুহে অকল খোৱাৰ প্ৰতিযোগিতাত নামা নিচিনা হৈছে আৰু ইয়াত দেখিছে কিবা পিঠা পুৰা নিচিনা হৈছে পিঠা পুৰি আছে আৰু এইপিনে দেখিছে মানে নানান ধৰণৰ দেখাই আছোঁ এতিয়া চাই থাকিব ধুনীয়া কৰি আৰু বন্ধুসকলে ফালে চাওক ফেমাছ স্পাইৰেল পটেটো যিহেতু দীঘলী পুখুৰী পাৰত দেখিছে এয়া স্পাইৰেল পটেটো মানুহ খাবৰ কাৰণে ভিৰ কৰে 50 টকা 60 টকা 70 টকা 80 টকা এনেকুৱা ধৰণৰ এটা এটা আলুৰ দাম মানে এটা আলু বনাই দিয়ে যিহেতু এইপিনে আৰু লগতে চিকেন লাগি আছে আৰু দেখিছে সৰু ল'ৰা ছোৱালী খেলা বস্তু মানে মেলা লাগি আছে যিহেতু মেলা লগা বুলি ক'লেও ভুল নহ'ব যিকোনো বস্তুৱে পোৱা যায় যিহেতু দীঘলী পুখুৰীৰ গেটৰ সন্মুখত মেইন গেটৰ সন্মুখত দীঘলী পুখুৰীৰ পাৰত আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু দেখাই আছোঁ খুব ধুনীয়াকৈ আজি দীঘলী পুখুৰীৰ পাৰত যিহেতু মেলা লগাৰ দৰে এখন ফুড মাৰ্কেট বুলি ক'ব পাৰি যিহেতু খোৱা বজাৰ ফুড প্লাজা টাইপৰ হয় মানে খাবৰ কাৰণে মানুহ অগণন মানুহ
এপিনে ইয়াক করক চাহু পোৱা যায় যেহেতু অগণন নানান নানান বিধে বিধে পোৱা যায় যেহেতু দীঘলী পুখুরী পাৰত বন্ধুসকল খাবলৈ মন গৈছে নেকি স্পাইৰেল পটেটো যদিহে খাবলৈ মন গৈছে তেতিয়াহ'লে এভেইলেবল পোৱা যায় দীঘলী পুখুরী পাৰত দেখিছে দীঘলী পুখুরী পাৰত এয়া দেখিছে স্পাইৰেল পটেটো যিহেতু ভাইৰেল স্পাইৰেল পটেটো দীঘলী পুখুরী পাৰতে আছে দীঘলী পুখুরী পাৰতে আছে দেখিছে মানে খোৱাৰহে যেন প্ৰতিযোগিতা পাতিছে তেনেকুৱা নিচিনা হৈছে গোটেই মানে মানুহে ভৰ্তি দেখিছে দীঘলী পুখুরীৰ পাৰত যিহেতু দীঘলী পুখুরী এখিনি এখন এখন বজাৰ মানে মেলা টাইপ হৈ গৈছে মেলা টাইপত যিহেতু এইটো মানে কি কি বুলি ক'ম মানে মানুহে মানুহক খোৱাৰ প্ৰতিযোগিতা নিচিনা হৈ গৈছে কোনে কিমান খাব পাৰে তেনেকুৱা নিচিনা বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব আৰু চাই থাকিব একে ব্লগছ।